নমস্কাৰ, মই প্ৰশান্ত কুমাৰ শইকীয়া পাৰিজাত নাৰ্চাৰী হৈ আজি বিশেষ এটা বিষয় লৈ আপোনালোকৰ ওচৰলৈ আগবাঢ়িছোঁ। যেহেতু বতৰৰ ফুল, বিশেষকৈ আমি সাধাৰণতে অসমত বতৰৰ ফুল বুলি ক'লে ঝাৰকালি বতৰৰ ফুলেই বুজোঁ। মই ভাবিলোঁ যে আজি কেইটামান ফুলৰ লগত আপোনালোকক বিশেষ চিনাকি কৰি দিওঁ। চিনাকি কৰি দিয়া অৱশ্যে আপোনালোকক প্ৰয়োজন নাই, কাৰণ আপোনালোকে ফুলখিনি চিনি পায়েই। তথাপিতো মই ভাবিলোঁ ক্ৰমানুসাৰে আপোনালোকক কিছু বুজাই যাওঁ কোনটোনো কেতিয়া লগায়, আৰু আমাৰ যিকণ জ্ঞান সাধাৰণ জ্ঞান সেইখিনিয়ে মই ক'ম। হয়তো আমাতকৈ এই ক্ষেত্ৰত বহুত জ্ঞানী মানুহ আছে, তথাপিতো মই ভাবিলোঁ মোৰ সাম্যক জ্ঞানে দুই এষাৰমান আপোনাক কওঁ। প্ৰথমতেই আহি পৰিছে যিজোপা ফুল আমি ভাবোঁ সেইটো হ'ল ক্ৰিচেণ্থেমাম, সকলোৰে পৰিচিত চন্দ্ৰমল্লিকা বুলি কয় বেংগলীত, বা অসমীয়াতো চন্দ্ৰমল্লিকা বুলি কয়, ক্ৰিচেণ্থেমাম বুলিও কোৱা যায়। বিভিন্ন ৰঙত পোৱা যায়, তাৰ বিভিন্ন আকাৰত ফুলটো হয়, সৰু হয় কিছুমান, যিটো আমি পম বুলি কওঁ, আৰু সেইটো সাধাৰণতে ফুল নাম্বাৰছৰ সংখ্যাটো খুব বেছি, আৰু এটা বল ভেৰাইটি থাকে, এটা স্পাইডাৰ ভেৰাইটি থাকে, আৰু বেলেগ বেলেগ ভেৰাইটি থাকে। আজিকালি পুনে বুলিও এটা ভেৰাইটি আহিছে, ডুৱাৰ্ফ, কালাৰ অত্যন্ত সুন্দৰ, ফুলৰ বিন্যাসো অত্যন্ত সুন্দৰ, আৰু এই ফুলটো আপুনি বছৰি বছৰি যদি আপুনি ৰাখিব জানে পেৰেনিয়েল হিচাপেও আপুনি ৰাখি যাব পাৰে, বা প্ৰত্যেক বছৰে একেটা বস্তু আপুনি তাৰ কাটিং পচাই আপুনি লগাব পাৰে। আমি সাধাৰণতে বাহিৰৰ পৰাই প্ৰক্ৰিয়া কৰোঁ, আমাৰ মানুহৰ অসুবিধাত আমি কৰোঁ, বা তথাপিতো মই ভাবোঁ যে সেইটো আপোনালোকে নিজেও কৰিব পাৰে। তো সেইটো আগষ্ট মাহৰ পৰাই প্ৰিপেৰেশ্যন তাৰ আৰম্ভ হয়। সেইটো আটাইতকৈ আগতীয়াকৈ বতৰৰ ফুলৰ ভিতৰত আমি ক্ৰিচেণ্থেমামেই কৰোঁ। তাৰপিছতে মই ভাবোঁ আটাইতকৈ জনপ্ৰিয় যিটো ফুল বুলি কওঁ আজিকালি, যিটো হ'ল মেৰিগ'ল্ড, বা আমি নাৰ্জী বুলি কওঁ অসমীয়াত। আৰু সাধাৰণতে মেৰিগ'ল্ডৰ ভিতৰত এতিয়া আটাইতকৈ পপুলাৰ ভেৰাইটিটোৱে হ'ল ডেট ইজ হ'ল ইনকা। সেইটো কেইবাটাও লিডিং কোম্পানীৰ পৰা আহে, আমি সাধাৰণতে চিনজাণ্টা কোম্পানীয়ে ব্যৱহাৰ কৰোঁ। তাতে গ্ৰেডিং থাকে, আপোনালোকে হয়তো নাজানিব পাৰে, মই সেইকাৰণে আপোনালোকৰ কাৰণে জনাইছোঁ, যাতে গ্ৰেড 1, গ্ৰেড 2, গ্ৰেড 3 বিভিন্ন প্ৰকাৰৰ গুটি থাকে তাত। একেটা কোম্পানীয়ে গ্ৰেডিং 1, মানে গ্ৰেড 1টো নাম্বাৰ 1, মানে সেইটো বেষ্ট ব্ৰিড। আমি চেষ্টা কৰোঁ, আমি কোৱা নাই যে সদায় আমি সেইটো পাওঁ, কেতিয়াবা মাৰ্কেটত নাপাবও পাৰোঁ, আমি চেষ্টা কৰোঁ যাতে বেষ্ট ব্ৰিড গুটিটো যিটো হয়, বেষ্ট গুটি আমি সেইটো পেলাবৰ কাৰণে আমি চেষ্টা কৰোঁ মাৰ্কেটত দিবৰ কাৰণে। আৰু সি আজি আমি ধৰক লাষ্ট 35 বছৰ ধৰি খুব ভাল পাৰফৰ্ম কৰি আহিছে, আৰু সেইটো খুব সুন্দৰ ৰিজাল্ট দিয়ে। তাৰ ভিতৰতে কালাৰৰ ভিতৰত সাধাৰণতে থাকে, তাত 4টা কালাৰ পোৱা যায়। এটা হ'ল গল্ডেন, এটা হ'ল য়েল্ল', এটা হ'ল অৰেঞ্জ, আৰু এটা যিটো আমি বগা বুলি কয় কিন্তু সামান্য ক্ৰীম কালাৰ। তথাপিতো ক্ৰীমটোৰ বাদে বাকীকেইটাৰহে জনপ্ৰিয়তা আমি বেছি দেখোঁ, বিশেষকৈ গল্ডেন আৰু আপোনাৰ অৰেঞ্জ কালাৰটো জনপ্ৰিয়তাটো অত্যন্ত বেছি। ফুলটো দেখিবলৈ কালাৰ অত্যন্ত সুন্দৰ, 1-1.5 ফুটৰ ভিতৰত গছজোপা হয়, থুপুকা হয়, গছজোপাৰ কলি যথেষ্ট থাকে, আৰু তাৰ পিকুলিয়াৰিটি বা তাৰ আটাইতকৈ কি ক'ম ভালৰ গুণটো এইটোৱে যে প্ৰতিটো ফুলৰ ছাইজ সমান। সাধাৰণতে মেৰিগ'ল্ডত দেখা যায়, আগতে আমি যিবোৰ প্ৰজাতি কৰিছিলোঁ যে হয়তো মাজতে এজোপা দুজোপা ফুল ডাঙৰ, বাকীখিনি সামান্য সৰু থাকে, কিন্তু এই ইনকাৰ ক্ষেত্ৰত আমি দেখোঁ যে সামান্য গোটেইবিলাক ফুলেই প্ৰায় সমান। এই ফুলজোপাত মাত্ৰ এটাই অসুবিধা থাকে, হয়তো খুব যদি দবাপিটা বৰষুণ হয়, যিহেতু আমি ইয়াত বৰষুণৰ প্ৰৱণতা বেছি আমাৰ জলবায়ুত, বৰষুণ দিলে কিন্তু ফুলজোপাত যদি ফুল ফুলি থকা অৱস্থাত যদি বৰষুণ দিয়ে তেনেহ'লে আগটো ভাঙি যোৱা দেখা যায় বা বেকা হৈ যোৱা দেখা যায়। সেইকাৰণে তাৰ ব্যৱস্থা হিচাপে আপুনি ওপৰত যদি বৰষুণ দিয়া আগে আগে যদি কভাৰ কৰি দিয়ে সেইটো বেছি ভাল। এতিয়া আহিল তাৰপিছত আৰু এটা মেৰিগ'ল্ডৰ বিষয়ে মই কৈ থওঁ, যিটো আফ্ৰিকান জায়েণ্ট মেৰিগ'ল্ড বুলি কওঁ, যিটো আমি আগতে আমাৰ চিনাকি আছিল। গছজোপাৰ হাইট হয়তো 2 ফুট 2.5 ফুটৰ ভিতৰত পৰে, ফুলৰ ছাইজ অত্যন্ত ডাঙৰ, কিন্তু হাইটটো বেছি। গতিকে যিবিলাক কেম্পাছ ডাঙৰ তেওঁলোকে আফ্ৰিকান মেৰিগ'ল্ডটো ব্যৱহাৰ কৰে, যিহেতু দূৰৰ পৰা চাবৰ কাৰণে ভাল, দেখিবৰ কাৰণে ভাল। ডাঙৰ কেম্পাছৰ কাৰণে আফ্ৰিকান মেৰিগ'ল্ডটো আমি লগাব পাৰোঁ, আৰু সাধাৰণতে ইনকাটো আমি সাধাৰণতে সৰু কেম্পাছত লগোৱা দেখা যায়। মাটিতো লগাব পাৰি, পটতো লগাব পাৰি, কিন্তু মাটিত লগালে তাৰ আকাৰ সামান্য ডাঙৰ হোৱা দেখা যায়। ইয়াৰ পাছতে যদি মই ভাবোঁ যে আটাইতকৈ যদি জনপ্ৰিয় ফুল, যিহেতু আমি নাৰ্চাৰীত আমি আমাৰ গ্ৰাহকৰ বিচৰাৰ ফালত চাই পেলাই মই কওঁ আটাইতকৈ পপুলাৰ ফুলটো হ'ল সেইটো হ'ল পিটনিয়া। পিটনিয়া দুটা হেৰিত আহে, ভাগত আহে, এটা হ'ল ছিংগল, আনটো হ'ল ডাবল পেটেল। তাৰে বাই কালাৰো থাকে, এটা পেটেলত দুটা ফুলো দেখা যায়। ছিংগল কালাৰটো অত্যন্ত ধুনীয়া, প্ৰত্যেকৰ চইচ বেলেগ বেলেগ, কোনোবাই বগা ভাল পায়, কোনোবাই হয়তো বাই কালাৰ ভাল পায়, কিছুমানে ডাবল ভাল পায়, কিন্তু আমি যিটো দেখিছোঁ সাধাৰণতে ছিংগল পেটেলৰ পিটনিয়াটো দেখাত অত্যন্ত সুন্দৰ। পাহিটো দেখিলে এনেকুৱা লাগে যেন স্বাভাৱিক নেচাৰেল নহয় পেলাই এইটো কিবা আৰ্টিফিচিয়েল যেনেই লাগে, বিশেষকৈ ভাইলেট বেঙুনীয়া জাতীয় কালাৰ বা বগা কালাৰ যিবিলাক দেখাত কাপোৰৰ যেন লাগে তেখেতে। আৰু এই ফুলটোৰ আটাইতকৈ বেছি ভাল কি, আমি হেঙিং পটতো খুব সুন্দৰকৈ কৰিব পাৰোঁ, মাটিতো কৰিব পাৰোঁ, কিন্তু হেঙিং পটত বেছি ভাল। ফুলজোপা যিহেতু অলপ ওলমি পেলাই ফুলে, আৰু ফুলৰ আকাৰ বা গঠন অত্যন্ত সুন্দৰ, আৰু খুব বেছি আংশিক ৰ'দ হ'লে তাৰ ৰিজাল্টটো বেছি ভাল পোৱা দেখা যায়। যদি বাৰান্দাত আমি ওলমাই পেলাই ফুলজোপা ৰুওঁ তেনেহ'লে অত্যন্ত বহুত দিন টিকি থাকে। বহুতে আমাক কয় যে আমি এপ্ৰিল মে' মাহলৈকে, জুন মাহলৈকেও অন্ততঃ পিটনিয়া ফুলি থকা দেখা যায় বুলি কয়। গতিকে পিটনিয়া আপোনাৰ এটা চইচৰ হেৰি হ'ব পাৰে, বা আপোনাৰ বাগিচাখনত পিটনিয়া অবিহনে মই ভাবোঁ বাগিচাখন সুন্দৰ হ'ব নোৱাৰে। ইয়াৰ পিছত আহিল চালভিয়া। চালভিয়া সাধাৰণতে আমি হেজ টাইপত যদি দীঘলীয়াকৈ দিব খোজোঁ, এজোপা দুজোপা ফুলত হয়তো ইমান সুন্দৰ নালাগে, সৰহকৈ দিলে বেছি ভাল দেখা যায়। ৰঙা কালাৰটো আটাইতকৈ বেছি জনপ্ৰিয়, তাৰ কেইবাটাও কালাৰ পোৱা যায়, যে হোৱাইট এটা কালাৰ থাকে বা আপোনাৰ ভাইলেট কালাৰো থাকে, কিন্তু
যিটো ৰঙা যিটো সালভিয়া সেইটো অত্যন্ত জনপ্ৰিয় ফুল আৰু তাৰ কালাৰটো অত্যন্ত জনপ্ৰিয় কিন্তু তাতে এটাই কথা মই ভাবোঁ যদি আপুনি সৰহ সংখ্যকে ফুলটো লগায় তেতিয়াহে তাৰ কালাৰটো ওলায় আৰু সালভিয়াও বহুত মানুহে এইটো কাৰণে ভাল পায় কাৰণ বিশেষ বৰষুণৰ বতৰত যদি কিবা কাৰণে যেনেকৈ আমি মেৰিগোল্ডৰ কথা পাতিলোঁ যে বৰষুণৰ বতৰত মেৰিগোল্ডৰ কিছু অসুবিধা থাকে সেই অসুবিধাটো কিন্তু সালভিয়াটো দেখা নাযায় বৰষুণ বতৰত ই টিকি যায় ফুলটো যি কোনোবাই কেতিয়াবা যদি সালভিয়া সৰহকৈ এবাৰ লগাই পাইছে বিশেষকৈ আপোনালোকৰ এপ্ৰ'চটো যদি পদুলিটো দীঘল হয় স্বাভাৱিকতে আপুনি সেই দীঘলীয়া পদুলিটোত ধুনীয়াকৈ আপুনি সালভিয়া লগাব পাৰে দুই দাঁতিত আৰু চালে চকুৰোৱা হয় আৰু হাইটটো মধ্যমীয়া গতিকে মেৰিগোল্ডৰ সন্মুখত আপুনি সালভিয়া লগাব পাৰে বা আপুনি কোনো কেম্পাছ ডাঙৰ কেম্পাছতো লগাব পাৰে সৰহকৈ লগালেহে সুন্দৰ দেখি সেই কথাটোৱে চকুত লাগিবলগীয়া এপাহ দুপাহ হ'লে এজোপা দুজোপা হ'লে ইমান চকুত নালাগিব কিন্তু সৰহকৈ লগালে অত্যন্ত সুন্দৰ দেখি ইয়াৰ পাছতে মই কথা পাতিম জিনিয়া জিনিয়াটো ফুল সামাৰ জিনিয়াও থাকে জিনিয়া সামাৰটো দেখা যায় বা উইণ্টাৰটো দেখা যায় এতিয়া দুইটা হাইটত থাকে আজিকালি ডুৱাৰ্ফ ভেৰাইটি মানে চাপৰ ভেৰাইটি পায় আপুনি ওখ হোৱা ভেৰাইটি আপুনি জিনিয়া পাব পাৰে চ' সেই ধৰণে জিনিয়া অত্যন্ত সুন্দৰ ফুল তাৰ কালাৰ ভেৰিয়েশ্যন থাকে অত্যন্ত বেলেগ বেলেগ কালাৰ জিনিয়া পোৱা যায় আটাইতকৈ ভাল গুণটো হ'ল জিনিয়াৰ যে বতাহত বা বৰষুণত ই সহজে ভাগি নপৰে ফুলজোপা অত্যন্ত টান ডাঠ কাগজৰ নিচিনা কালাৰ অত্যন্ত চকুত লগা আৰু আজিকালি বিভিন্ন প্ৰকাৰৰ জিনিয়া আহিছে যোৱা 2-3 বছৰত আমি ইমান সুন্দৰ কালাৰ পাইছোঁ ৰাইজে এইটো পোৱাৰ পিছত আমাক অত্যন্ত সঁহাৰি দিছে আৰু খুব চাহিদা ইয়াৰ বেছি পোৱা দেখা গৈছে মই ভাবোঁ যে আপোনাৰ বাগিচাখনত জিনিয়া হোৱাটো অত্যন্ত জৰুৰী ইয়াতো এটা কথা যদি বেডখন ডাঙৰ হয় তেনেহ'লে কালাৰবিলাকৰ বিন্যাসটো বৰ ধুনীয়াকৈ ওলাই পৰে বেলেগ বেলেগ ধৰণৰ কালাৰ থাকে আৰু হয়তো সালভিয়াৰ সন্মুখত বা ইনকাৰ লগত আপুনি এইটো লগাব পাৰে উচ্চতাটো চাই পেলাই মই কৈছোঁ তাতে বহুত প্ৰজাতিৰ থাকে ডুৱাৰ্ফো থাকে কিছুমান বা সেইটো এটা বেলেগ কথা কিন্তু কালাৰ অত্যন্ত চকুত লগা আৰু ডিউৰেবল এই দুটা কথাই মনত ৰাখিবলগীয়া ইয়াৰ পাছতে মই কথা পাতিম এষ্টাৰৰ কথা এষ্টাৰটো অত্যন্ত জনপ্ৰিয় ফুল তাৰ কালাৰটো অত্যন্ত সুন্দৰ বিশেষকৈ ভাইলেট লাইট ভাইলেট যিটো ব্লু বুলি কোৱা যায় বা হোৱাইট বা বিভিন্ন কালাৰৰ এষ্টাৰ পোৱা যায় হাইটটো অত্যন্ত কম গতিকে 6 ইঞ্চি 8 ইঞ্চিৰ ভিতৰতে হাইট থাকে সেইটো আমি যিটো সাধাৰণতে বিক্ৰী কৰোঁ হয়তো বেলেগ জাতৰ গছ বেলেগ হাইটৰ থাকিবও পাৰে কালাৰটো কাৰণে খুব বেছি পপুলাৰ সেইটো কাৰণে মানুহে বিচাৰে আৰু ইণ্ডিভিজুৱেলি গছ লগালেও অসুবিধা একো নাই টাবতো আপুনি লগাব পাৰে বা পটতো লগাব পাৰে বা ৰেজিং বেডতো লগাব পাৰে বিভিন্ন ধৰণে লগাব পাৰে তো সেইকাৰণে এষ্টাৰ যথেষ্ট পপুলাৰ তাৰ কালাৰ অত্যন্ত সুন্দৰ কালাৰ যদি ভেৰিয়েশ্যন আপুনি বিচাৰিছে বাগিচাখনে যদি বেলেগ বেলেগ ধৰণৰ ফুল বিচাৰিছে তেনেহ'লে আমি ভাবোঁ যে এষ্টাৰ আপোনাৰ লগোৱাটো ভাল ইয়াৰ পিছত আহিল ফ্লক্সো একেই অত্যন্ত জনপ্ৰিয় ফুল বহুত আগৰ পৰাই আমি ফ্লক্স দেখি আহিছোঁ গছজোপা চাপৰ বহলকৈ ফুলে আজিকালি বিভিন্ন কালাৰত পোৱা যায় বাই কালাৰতো পোৱা যায় ফুলৰ বিন্যাসটো বেলেগ বেলেগ থাকে ফুলৰ আকাৰটো অত্যন্ত সৰু কিন্তু কালাৰবোৰ চকুত লগাৰ কাৰণে ফ্লক্সটো বৰ জনপ্ৰিয় ডিউৰেবল ফুল যথেষ্ট দিন ফুলি থাকে ফ্লক্স আমি সাধাৰণতে যিবোৰ কমাৰ্চিয়েল কমপ্লেক্স ডাঙৰ এৰিয়াৰ কাৰণে লগোৱা দেখা যায় সৰহকৈ ফুলটো ফুলে আৰু ফুলৰ কালাৰ বিন্যাস বেলেগ বেলেগ হোৱাৰ কাৰণেই মানুহে এইটো বেছি প্ৰিফাৰ কৰে আৰু বতাহতো সহজে বেয়া হৈ নাযায় আমি আগৰ পুৰণা যিবোৰ বাগিচাত দেখোঁ সেইবিলাকত সাধাৰণতে এইবোৰ লগাই মূল গছজোপাৰ দাঁতিত গোলকৈ লগাবলৈ বা বিভিন্ন আকাৰত লগাবৰ কাৰণে অত্যন্ত ধুনীয়া কিন্তু এটাই কথা ফ্লক্স এজোপা বা দুজোপা লগালে সিমান সুন্দৰ নেদেখি যদি সৰহকৈ লগোৱা যায় তেতিয়া তাৰ আচল সৌন্দৰ্যটো ওলাই পৰে সেইবাবে মই ভাবোঁ যে আপোনাৰ বাগিচাখনত ফ্লক্স লগোৱাটো আপুনি ভাল হ'ব বুলি মই ভাবোঁ ইয়াৰ পাছত মই এজোপা ফুল আপোনালোকক বিশেষকৈ চিনাকি কৰি দিব খুজিছোঁ সেইটো হ'ল চিনেৰিয়া কাৰণ আজিকালি প্ৰায়ে এটা আমি মানুহৰ অসুবিধা দেখোঁ যে তেওঁলোকৰ বাৰীখনত প্ৰচুৰ পৰিমাণে ৰ'দ নপৰে তো সেই হিচাপে চিনেৰিয়া ফুলটো যদি লগোৱা যায় কম ৰ'দত মানে কম পোহৰত এটা ফুলা ফুলৰ ভিতৰত হ'ল চিনেৰিয়া কালাৰ অত্যন্ত ধুনীয়া নেটত আপোনালোকে চালে দেখিব ৰাতিপুৱা পোহৰটো ৰ'দ পৰাত অসুবিধা একো নাই কিন্তু পাছবেলা যদি বেছি পোহৰ নপৰেও তেনেহ'লে আপোনাৰ চিনেৰিয়া ফুলটোৱে অত্যন্ত ভাল পাৰফৰ্ম কৰে সেইকাৰণে চিনেৰিয়াটোৰ জনপ্ৰিয়তা বেছি যাৰ ঘৰত আপোনাৰ ৰ'দৰ প্ৰৱণতাটো কম বা ৰ'দ কম পায় ইয়াতে মই কৈ থওঁ এই প্ৰায়খিনি ফুলৰ কথা যিটো মই ক'লোঁ জাৰকালি বতৰৰ যিখিনি ফুলৰ কথা ক'লোঁ ইয়াৰ ভিতৰত বেছিভাগ ফুলতে ৰ'দ পোৱাটো বাধ্যতামূলক যেতিয়া ৰ'দ পাব তেতিয়াহে প্ৰপাৰ কালাৰবিলাক ওলাব বিশেষকৈ ইনকা জাতীয় গছত ৰ'দৰ হোৱাটো খুবেই জৰুৰী ৰ'দ হ'লেহে তাৰ কালাৰ আহিব বা কালাৰ বা চাইজ প্ৰত্যেক পাৰফৰ্মেঞ্চ তেতিয়াহে ভাল হ'ব আৰু খৰালি ভাবোঁ এইটো কাৰণেই খৰালি ৰ'দটো টান হৈ থাকে কিন্তু তাৰ কোমল যদিও ঠাণ্ডাৰ ফালে লাহে লাহে কোমল হৈ যায় আৰম্ভণিতে ৰ'দটো টান হৈ থাকে তেতিয়াই মাটিটো ভালকৈ প্ৰিপেয়াৰ কৰি ল'ব লাগে আৰু ৰ'দ ঘাই জেগাত লগোৱাটো দৰকাৰ আৰু আপোনালোকে এই ক্ষেত্ৰত এটা কথা মন কৰিবলগীয়া যে কালাৰ ৱাইজ যদি আপোনালোকে নিয়ে তেনেহ'লে বাগিচাখন আৰু আপোনাৰ সোণত সুৰুগা হৈ পৰে যে আপুনি কালাৰটো যদি বেলেগ বেলেগকৈ লগাব পাৰে তেনেহ'লে অত্যন্ত ভাল যদি বেডত লগায় যদি টাবত লগায় তেনেহ'লেতো অসুবিধা নাই আচ্ছা ইয়াকে কৈ মই আজি সামৰিবলৈ লৈছোঁ কাৰণ মাত্ৰ 10 বিধ ফুলৰ বিষয়ে মই আজি আমি ক'লোঁ বতৰৰ ফুলৰ বিষয়ে ক'লোঁ ইয়াৰ পাছে পৰে মই যদি সুবিধা থাকে তেনেহ'লে মাটিৰ প্ৰিপেৰেশ্যনৰ বিষয়ে কিছু কথা ক'ম বা কম জেগাত আপুনি কেনেকৈ লগাব সেই বিষয়ে আমি ক'ম ইয়াৰ উপৰিও যদি আপোনালোকৰ কিবা সাজেশ্যন থাকে স্বাভাৱিকতে আমাক জনাব আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰে আমি নথৈ আনন্দিত হ'ম ধন্যবাদ